Hello students, welcome to Sendikotha. Ami tumalukor class 6 science chapter number 9 the living organisms and the surroundings part 2 পঢ়ি আছিলো আৰু আমি আজি স্টার্ট কৰিম তুমালুকৰ পেজ নাম্বাৰ 82 ৰ পৰা ঠিক আছে পেজ নাম্বাৰ 82 ত এটা টপিক আছে তোমালকে দেখিবা 9.4 characteristics of the living beings ঠিক আছে জীবিত প্ৰাণী বৈশিষ্ট্য living being এই মানে জীবুৰ মানু জীবুৰ বস্তু তোমাৰ জীবুৰ প্ৰাণী জিয়াই থাকে হিহন্তকে কোৱা হয় তোমাৰ living beings বুলি মানে তোমালোক গছগছনি কীটপতংগ পুটপৰুৱা চৰাই কুকুৰ মেকুৰী এইবোৰ হৈছে living beings এটা ইহতৰ আমি বৈশিষ্ট্য কিছুমান আজি পঢ়িম ঠিক আছে characteristics মানে হৈছে বৈশিষ্ট্য এটা সোৱা we went on a journey through different habitats and discussed many plants and animals এটা সোৱা আমি এটা যাত্ৰা কৰিলো কি different habitats মানে বিভিন্ন ধৰণৰ ঠাইত আমি তোমাৰ যাত্ৰা কৰিলো আমি মাটি থকা ঠাইবোৰ চালো যত পানী থাকে সেইবোৰ ঠাইত চালো সেইবোৰ আমি অধ্যয়ন কৰিলো and discussed many plants and animals আৰু তাত থকা বহুত জীৱ-জন্তু আৰু উদ্ভিদৰ বিষয়ে আমি পঢ়িলো In activity 1 or activity 1 we listed objects plants and animals found in different surroundings so plants and animals found in different surroundings বিভিন্ন চাৰিফলে পোৱা ঠিক আছে সোপাখত পোৱা আমি উদ্ভিদ আৰু প্লান্টবোৰ লিস্ট কৰিছিলো যে এইবোৰ উদ্ভিদ বা এইবোৰ তোমাৰ এনিমেলস আমি এনেকে ভাগ কৰিছিলো Suppose we stop a while and think which examples in our list are living oh এটা সোৱা যদি আমি অলপ ভাবু we stop a while মানে আমি অলপ ৰখু আৰু যদি আমি ভাবু and think আৰু যদি আমি ভাবু which examples in our list are living আমি যে সেই লিষ্টখন বনাইছিলো আমাৰ চাৰিফালে থকা বস্তুবোৰ তাত কোনবোৰ living beings কোনবোৰ জীৱিত কাৰ যাৰ জীৱ আছে আৰু কাৰ জীৱ নাই হেতু আমি কেনেকৈ গম পাম Let us think of examples from a forest. এতিয়া আমি এটা জংঘলৰ উদাহৰণ পা বুজিমা Trees creepers so trees মানে গছ-গছনি তুমি জানে আৰু creepers মানে হৈছে তোমাৰ লতা জাতীয় ঠিক আছে Small and big animals সৰু আৰু ডাঙৰ জন্তু Birds চৰাই snakes সাপ insects কীটপতংগ rocks তোমাৰ পাথৰ হয় hill soil water air dry leaves dead animals mushrooms and moss may be only some of the objects that are present in the forest soil মানে জানা মাটি water মানে হৈছে পানী air মানে হৈছে বায়ু আৰু dry leaves মানে হৈছে তোমাৰ শুকান পাত dead animals মানে জানে মৃত প্ৰাণীবোৰ mushrooms মানে হৈছে তোমাৰ কাঠখোলা ঠিক আছে may be only some of the objects that are present in the forest জংঘলত বহুত বস্তু থাকে কিন্তু এইবোৰ তাৰ মাজতে কিছুমান তোমাৰ বস্তু হয় which of these are living আৰু ইয়াৰ পৰা তোমাৰ কোনবোৰ living হয় কাৰ তোমাৰ জীৱ আছে think of objects that you can see around you at this moment তুমি চাৰিফালে চোৱা তোমাৰ চাৰিফালে কি কি বস্তু আছে and group them as living and non living আৰু যাৰ জীৱ আছে বা জীৱ নাই living নে non living বুলি তোমালোকে গ্ৰুপ কৰা in some cases it is easy for us to know আৰু কিছুমান ক্ষেত্ৰত আমি অতি সহজে জানিব পাৰো যে কোনবোৰ জীবিত বা কোনবোৰ জীৱ নহয় For example objects like chair or a table in our homes we know that they are not alive আৰু চোৱা আমাৰ ঘৰত থকা যিবোৰ চকী টেবুল সেইবোৰ আমি জানো যে সেইবোৰ জীবিত নহয় ঠিক আছে হেবু তোমাৰ জীবিত নহয় পঢ়েলিকা was reading this rhyme from complete nonsense written by Edward Lear আৰু তোমাৰ পঢ়েলিকা আৰু প্ৰজ্ঞানে এটা কবিতা পঢ়ি আছিল ঠিক পঢ়েলিকা and প্ৰজ্ঞান found the poem so funny আৰু পঢ়েলিকা আৰু প্ৰজ্ঞানে সেই কবিতাটো বহুত ফানি পালে ঠিক আছে সিহঁতে তাত বহুত জমনি পালে because they knew that a chair or a table is not alive কাৰণ তাহাতে জানিছিল যে এটাল তোমাৰ টেবুল আৰু গছ ঠিক আছে টেবুল বা চকী তোমাৰ এইবোৰ তোমাৰ গছৰ পৰা ওলা কাঠেদি বনোৱা হয় ঠিক আছে যেটো কাঠেদি বনোৱা হয় গতিকে ইহনবোৰ লিভিত নহয় ঠিক আছে এলাইভ নহয় and
It cannot talk, walk or suffer from the usual problems that all of us face. আৰু ইহঁতে কথা ক'ব নোৱাৰে, খোজ কাঢ়িব নোৱাৰে আৰু মানুহে যিবোৰ বস্তু ফিল কৰো সেইবোৰ সিহঁতে কৰিব নোৱাৰে চকী আৰু টেবুলে A chair, table, stone or a coin, we know that they are not alive. চোৱা চকী টেবুল পাথৰ আৰু তোমাৰ মুদ্ৰা আমি জানো যে সিহঁতবোৰ alive জীৱিত নহয় Similarly, we do not know that we are alive and so are all the people of the world. Similarly, we do know. ঠিক আছে আমি জানো যে আমি জীৱিত আৰু আমাৰ চাৰিফালে পৃথিৱীখনত যিমান মানুহ আছে সকলো জীৱিত We also see animals around us that are so full of life. আৰু আমি আমাৰ চাৰিফালে যিবোৰ জন্তু দেখো সিহঁতো জীৱ আছে Dogs, cats, monkeys, squirrels, insects and many other. কুকুৰ মেকুৰী বান্দৰ তোমাৰ এই সকলোৰে তোমাৰ জীৱ আছে How do we know that something is living? আৰু আমি কেনেকৈ গম পাওঁ যে কিছুমান লিভিং হয় Often it is not so easy to decide আৰু এটো পটককে আমি ডিসাইড কৰি ল'ব নোৱাৰো যে কিবা এটা বস্তু জীৱিত হয় নে নহয় তোমালোকে চকী আৰু টেবুল ডাইৰেক্ট চকুটি দেখি আছে কিন্তু কিছুমান এনেকুৱা বস্তু আছে তোমালোকে ডাইৰেক্ট চকুটি চাই ক'ব নোৱাৰা যে সিহঁতে লাইফ নে এলাইফ ঠিক আছে We are told that plants are living things but they do not appear to move like a dog or a pigeon চোৱা আমি জানো যে উদ্ভিদবোৰ লিভিং থিংস হয় যিহঁতৰ জীৱ আছে উদ্ভিদৰ কিন্তু উদ্ভিদে কি তোমাৰ কুকুৰ বা পাৰ চৰাই নিচিনাকে কুকুৰৰ নিচিনাকে দৌৰিব নোৱাৰে আৰু পাৰ চৰাই নিচিনাকে উৰি যাব নোৱাৰে মানে সিহঁতে মুভমেন্ট কৰিব নোৱাৰে On the other hand a car a bus can move আৰু আনহাতে তোমাৰ এখন কাৰ আৰু তোমাৰ এখন বাস লৰচৰ কৰিব পাৰে Still we consider them as non living আৰু সিহঁতক মই non living বুলি কনসিডাৰ কৰিব পাৰো And animals appear to grow in size with time. Plants আৰু animals তোমাৰ কি হয় appear and to grow in size with time. ইহঁতে তোমাৰ সময় লগে লগে বাঢ়ি যায়। তুমি চোৱা এজোপা গছপুলি তুমি ৰুই চোৱা তাক তুমি 2 মাহ বা 3 মাহ পিছত যোৱা তুমি দেখিবা যে গছপুলিডাল ওখ হৈ আহিছে। তেনেকৈ তোমাৰ আমাৰ এনিমেলছ বোৰ আমিও সৰুৰ পৰা ডাঙৰ হৈ গৈ থাকো তোমালোকে ক্লাস 5 ত যিমান আছিলা ক্লাস 6 ত তাতকৈ অলপ বেছি ডাঙৰ হৈছা বা ক্লাস 1 ত যিমান আছিলা ক্লাস 3 4 5 ত তাতকৈ অলপ বেছি ওখ বা ডাঙৰ হৈ গৈছা ঠিক আছে তেনেকৈ তোমাৰ কি হয় জীৱবোৰ সময় লগে লগে ডাঙৰ হৈ গৈ থাকে গ্ৰোথ হয় সিহঁতৰ ঠিক আছে But then at times clouds in the sky also seem to grow in size কিন্তু এটা কথা আমাৰ ওপৰত থকা মেঘবোৰটো সময় লগে লগে ডাঙৰ হৈ গৈ থাকে তাত তোমাৰ পানী জলীয় বাষ্পবোৰ লগ হৈ তোমাৰ ডাঙৰ হৈ গৈ থাকে কি সিহঁতকো আমি জীৱ বুলি ভাবিব পাৰিম নেকি যদি সিহঁতে ডাঙৰ হৈ গৈ থাকে আমাৰ মানুহৰ চিনাকে তো এইটো আমি ইয়াৰ পিছত ডিসকাস কৰিম ঠিক আছে Does it mean that clouds are living এইটো ইয়াৰ মিনিং এইটোৱে নেকি যে তোমাৰ ক্লাউডছ বোৰ লিভিং হয় সিহঁতৰ জীৱ আছে No So how does one distinguish between living and non-living things? আৰু যদি নহয় তেনেকৈ আমি কেনেকৈ তোমাৰ লিভিং আৰু নন লিভিং বিংস আমি ডিসাইড কৰিব পাৰো কোনবোৰ জীবিত বা কোনবোৰ জীবিত নহয় Do living things have some common characteristics that make them very different from non-living? আৰু লিভিং বিংস যা জীৱ থাকে সিহঁতৰ কি কিছুমান এনেকুৱা বৈশিষ্ট্য আছে নেকি characteristics আছে নেকি যিবোৰ সিহঁতক তোমাৰ আমি সেপাৰেট কৰিব পাৰো যে ইহঁত লিভিং থিংস বা ইহঁত নন লিভিং থিংস বুলি দুইটাকে পৃথক কৰিব পৰা কিছুমান বৈশিষ্ট্য আছে নেকি আমাক খুদিছে নিশ্চয় আছে সেইবোৰ আমি এতিয়া ডিসকাস কৰিম You are a wonderful example of a living being আৰু তোমালোক এটা লিভিং বিংছৰ এটা wonderful example এটা বহুত ভাল উদাহৰণ হয় ঠিক আছে What characteristics do you have which make you different from a non living things আৰু তোমাৰ তাত কি গুণ আছে যিবোৰ তুমি ভাবা যে তোমাৰ ওচৰত থকা চকী বা টেবুলখনত নাই List a few of these characteristics in your notebook Look at your list and mark those characteristics that you have listed চোৱা List Look at your list তোমাৰ লিষ্টখন চোৱা য'ত তুমি লিভিং বিংছক এক্সট্ৰা কৰিছিলা আৰু নন লিভিং বিংছক নন লিভিং থিংছক তুমি এক্সট্ৰা কৰিছিলা And mark those characteristics that you have listed আৰু তুমি কিছুমান characteristics লিষ্ট কৰা তাত মানে লিখা তুমি বৈশিষ্ট্য কিছুমান লিখা তাত সেইবোৰ তুমি শুদ্ধ চিন মাৰি দিয়া which may also be found in animals or plants যিবোৰ তোমাৰ animals বা plantsতো পাব পাৰা তুমি কিছুমান বৈশিষ্ট্য Some of these characteristics are perhaps common to all living আৰু তাৰে কিছুমান আমাৰ সকলো লিভিং বিংছৰ কাৰণে সেম হ'ব পাৰে Do all living things need food সকলো লিভিং থিংছক তোমাৰ খাদ্য লাগে নে
সকলো জীৱকে খাদ্য লাগে নে আমাক খুদিছে ইন চেপ্টাৰ 1 and 2 we learn that all living beings are need food আমি পঢ়িছিলো যে চেপ্টাৰ 1 2 যে সকলো জীৱকে খাদ্য লাগে and how essential it is to animals and to us আৰু আমাৰ কাৰণে খাদ্য কিমান প্ৰয়োজনীয় we have also learned that plants make their own food through the process of photosynthesis আমি পঢ়িছিলো যে উদ্ভিদে photosynthesis নামৰ এটা প্ৰচেছৰ থ্ৰু দি নিজৰ খাদ্য নিজে তৈয়াৰ কৰিছিল animals depend on plants and other animals for their food আৰু সোৱা animals জীৱ-জন্তু কি কৰে তোমাৰ উদ্ভিদ বা অন্য প্ৰাণীৰ ওপৰত খাদ্যৰ ওপৰত নিৰ্ভৰ কৰে যেনেকৈ আমি সোৱা আমি ধান চাউলৰ কাৰণে উদ্ভিদৰ ওপৰত নিৰ্ভৰ কৰোঁ কিন্তু আমি মাংস খাবলৈ বেলেগ এনিমেলছৰ ওপৰত ডিপেন্ড কৰোঁ তেনেকৈ যিমানবোৰ জন্তু আছে সকলোৱে সিহঁতে নিজেতো খাদ্য প্ৰস্তুত কৰিব নোৱাৰে গতিকে সিহঁতে উদ্ভিদ বা অন্য জীৱ-জন্তুৰ ওপৰত নিৰ্ভৰ হয় ফুড গিভছ অৰ্গেনিজমছ দ্য এনাৰ্জি আৰু খাদ্যই আমাক শক্তি দিয়ে needed for them to grow organisms also need this energy for other life processes so organisms also need energy for other life processes আৰু আমাৰ জীয়া থাকিবলৈ কিছুমান প্ৰচেছ থাকে ঠিক আছে যাক জৈৱিক প্ৰক্ৰিয়া বুলি কোৱা হয় এইবোৰ প্ৰক্ৰিয়া কৰিবলৈ আমাক তোমাৰ খাদ্য লাগে ঠিক আছে আৰু যৰ পৰা আমি এনাৰ্জি পাম শক্তি পাম that go on inside them আৰু সেই খাদ্যৰ পৰা পোৱা শক্তিবোৰ আমাৰ ভিতৰত গুচি যায় do all living things show growth আৰু সকলো জীৱই তোমাৰ গ্ৰোথ দেখায় নে বৃদ্ধি দেখায় নে সকলো জীৱই বৃদ্ধি দেখুৱায় নে does the dress you had 4 years back তোমাৰ 4 বছৰ আগত যিযোৰ কাপোৰ আছিল still fit you আৰু সেইযোৰ তোমাক এতিয়া গাত সোমায় নে বা তুমি সেইযোৰ এতিয়া পিন্ধিব পাৰা নে you cannot wear it anymore isn't it আৰু তুমি এতিয়া সেই 4-5 বছৰ আগত পিন্ধা কাপোৰযোৰ এতিয়া পিন্ধিব নোৱাৰা you must have grown taller during this years আৰু এই বছৰটো তুমি অলপ ওখ হৈ গলা সেই কাৰণে আগতে কিনা কাপোৰটো তোমাৰ কাৰণে ছুটি হৈ গল you might not realize it but you are growing all the time আৰু তুমি ৰিয়েলাইজ কৰিব নোৱাৰিব পাৰা পটকে কিন্তু তুমি কি হয় মানে প্ৰতি মাহত প্ৰতি বছৰ তুমি অলপ ওখ হৈ গৈ থাকা and in few more years you will become an adult আৰু 4-5 বছৰ পিছত তোমালোকে এটা এডাল্ট হৈ যাবা ঠিক আছে young ones of animals also show growth into adults আৰু সো তোমাৰ যিবোৰ তোমাৰ জন্তু সৰু বাচ্চা থাকে সিহঁতো তোমাৰ ডাঙৰ হৈ গৈ থাকে you would surely have noticed pups of a dog grow into adults আৰু তোমালোকে দেখিছা যে কুকুৰৰ সৰু পোৱালি যি কেতিয়াবা তুমি পুহিব আনিলে সেইবোৰ সময়ৰ লগে লগে ডাঙৰ হৈ গৈ থাকে a chicken hatch from an egg grow into a hen or cock আৰু সোৱা কণী উমনি দি তোমাৰ এটা চিকেন তোমাৰ কণী এটা তোমাৰ ফুটি যায় আৰু তাৰ পৰা আমি কি পাওঁ নেক্সট তোমাৰ মুৰ্গী চৰা পাই যাওঁ plants also grow look around you and see a few plants of a particular type some are very small and young some are grown আৰু সোৱা তোমালোকে যেতিয়া তোমাৰ চাৰিফালে থকা উদ্ভিদবোৰ লক্ষ্য কৰিবা তেতিয়া তুমি দেখিবা যে কিছুমান বাঢ়ি গৈ আছে বা কিছুমান একেবাৰে সৰু হৈ আছে বা কিছুমান একেবাৰে ওখ হৈ আছে আৰু কিছুমান প্লান্টছ তোমাৰ বাঢ়ি গৈ আছে they may all be in different stages of growth আৰু তাৰে কিছুমান different stageত থাকে যে কিছুমান একদম সৰু হৈ আছে বা কিছুমান অলপ বাঢ়িছে বা কিছুমান ডাঙৰ হৈ গৈছে ঠিক আছে look at the plants after a few days and weeks look at the plants after a few days তোমালোকে যেতিয়া কোনোবা জন উদ্ভিদ দেখিবা ঠিক আছে সেইজোপা উদ্ভিদ তোমালোকে আৰু এক মাহ দুমাহৰ পিছত লক্ষ্য কৰিবা যে কি কেনেকুৱা হৈ আছে you may find that some of them have grown in size growth seem to be common to all living things তেতিয়া তুমি গম পাবা যে সেই উদ্ভিদজোপা ডাঙৰ হৈ গৈছে আৰু গ্ৰোথটো তোমাৰ লিভিং থিংছৰ জীৱিত প্ৰাণী জীৱৰ এটা তোমাৰ কি হৈছে প্ৰধান বৈশিষ্ট্য হৈছে do you think non living things cannot show growth আৰু তুমি ভাবা নে যাৰ জীৱ নাই সিহঁতে গ্ৰোথ নকৰে বুলি of course গ্ৰোথ কৰে সিহঁতে কি তোমাৰ মেঘবোৰে গ্ৰোথ কৰে ঠিক আছে এতিয়া পাৰ্থক্যনো কি থাকিল লিভিং থিংছ আৰু নন লিভিং থিংছৰ সেইটো আমি নেক্সট টপিকত পঢ়িম ঠিক আছে